বিএফআইৰ বিৰুদ্ধে অধিক তীব্র হৈছে অসম আৰক্ষীৰ অভিযান। একে নিশাৰ ভিতৰতে ৰাজ্যৰ 8 জিলাত অভিযান চলাই 25 জনৰো অধিক বিএফআই নেতা কৰ্মীক আটক। আটক হোৱাসকলৰ মাজত আছে মহিলাও। নগৰবেৰাৰ পৰা আটক হল বিএফআইৰ পলাতক নেতা শাহজামাল হকৰ পত্নী সালামা ইয়াসমিতা। দেউতাকৰ সন্ধান নাই, মাকক আটক কৰি নিলে আৰক্ষীয়ে। অসহায় জীয়েকে ক'লে, মোৰ মাক লৈ গৈছে, 6টামান বজাত লৈ গৈছে নেকি, মোৰ মাক আনি দিব লাগে। চৰাঞ্চল আৰু গাঁওবোৰত উদ্বিগ্ন ৰাইজ। সোমবাৰে নিশাৰ পৰা মঙলবাৰৰ পুৱতি নিশা পৰ্যন্ত ৰাজ্যৰ 8খন জিলাত বিএফআইৰ নেতাকৰ্মী সমৰ্থকৰ সন্ধানত চলিল আৰক্ষীৰ অভিযান। গোৱালপাৰা, কৰিমগঞ্জ, দৰং, বৰপেটা, বাক্সা, ওদালগুৰি, কামৰূপ আদি জিলাত চলে এই অভিযান। বিএফআইৰ সদস্য সমৰ্থকৰ বিৰুদ্ধে দেশজুৰি চলা অভিযানৰ অংশৰূপে অসমতো পুৱতি নিশা চলা অভিযানকালত দলগাঁৱৰ পৰা আটক হয় বিএফআইৰ দৰং জিলাৰ সভাপতি আনিছ আহমেদ। কিন্তু পৰিয়ালৰ দাবী, এসময়ত বিএফআইৰ সৈতে জড়িত আছিল যদিও 2015-16 চনতে আনিছ আহমেদে থানালৈ গৈ বিএফআই ত্যাগ কৰিছিল। আমি দলগাঁও থানাত তাক লৈ গৈছিলোঁ, লৈ গৈ তাতে অফিচাৰৰ লগত কথা পাতি তাকে এটা ৰিজাইনেশ্যন দি তাক ঘৰত অনা হৈছিল। অৱশ্যে বৰ্তমানৰ মাদ্ৰাছা শিক্ষক আনিছ আহমেদ ইমাম কাউন্সিলৰ লগত জড়িত। মাদ্ৰাছা এটাত পঢ়াই আছে, কোনোমতে চলি আছে। ইমাম কাউন্সিল নে কিবা এটা সংগঠন আছে, মেল মিটিং অলপমান কৰে, এইটো জানো, কিন্তু পিএফএ তেওঁ নাই। আনিছ আহমেদক মঙলদৈ থানাত ৰখা হৈছে। পুৱতি নিশা আৰক্ষীয়ে বৰপেটা ৰোডৰ পৰা বিএফআই বিৰোধী অভিযানকালত আটক কৰা লোকজনৰ নাম জাহিদুল ইছলাম মিৰ্ধা। নগৰবেৰাৰ পৰা নিশাটোৰ ভিতৰতে আটক কৰা হৈছে সালামা ইয়াসমিতা নামৰ মহিলাগৰাকীৰ লগতে আন 7জন লোকক। নগৰবেৰাৰ টোপামাৰীৰ পৰা পুৱা আৰক্ষীয়ে আটক কৰা এইজন লোকৰ নাম মুজাহাৰুল ইছলাম। গোৱালপাৰাৰ পৰা সৰ্বাধিক 10জন বিএফআই কৰ্মীক আৰক্ষীয়ে আটক কৰিছে এই অভিযানকালত। তেওঁলোকৰ ভিতৰত 4জনৰ ঘৰ লক্ষীপুৰত। জিলাখনৰ দুধনৈৰ পৰা আটক হোৱা বিএফআই কৰ্মীৰ সংখ্যা 5 আৰক্ষীৰ ভাষ্য। আমি অনুসন্ধান কৰি আছোঁ, এতিয়াই বিতংকৈ ক'ব নোৱাৰিম, এতিয়া অনুসন্ধান পৰ্যায়ত আছে, অনুসন্ধান সম্পূৰ্ণ হোৱাৰ পাছতহে গোটেইখিনি তথ্য দিব পৰা হ'ব। একে সময়তে ধুবুৰী জিলাৰ বিলাসীপাৰাৰ পৰা আটক কৰা হৈছে 3জনকৈ বিএফআই কৰ্মীক। কেউজনেই চৰ অঞ্চলৰ বাসিন্দা। উল্লেখযোগ্য যে এই প্ৰতিবেদন প্ৰস্তুত কৰাৰ সময়লৈ বিএফআই বিৰোধী অভিযান ৰাজ্যত অব্যাহত ৰৈছে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।